Hey guys, Borua Sisters Blog Sir. Aru eta video loi apunaloko punorbar swagatam janaisu. Aru aji mane ki hol hoi utha bahut deri ekane dekhise sake sokobita ekebare phuli phuli ase. Botor tu jehetu borukhun dhori ase. Somoy tu mane akonman heki rati pakini somoy tu hoi akonman bhal lage. Hekarone mane akon deri hoi gol utha. Aru uthiye sa khalu, sa khai sobji aisile sobjiu lolu. Etia habisu blog tu start koru. Aro apunaloke video tu sampurna ke sai thakibo ako pisot lok pam apunaloko tende bolok sun aji video tu start koru sobji aise sobji lobona aisu ki ki aise saun sun potol tar kela lobona kimia skor ase kita guti ase khali tangko kita guti amao dhe ase ase bhendi nemu potol bhat kela aro belek sobji nai এগিটাকে লল মুখখন দেখি সেকে ভয় খাই গৈছে আপোনালোক নহয় নে গাটো ধুই আহি মানে কি হ মাস্ক এটা লগাও বুলি ভাবিলো যেহেতু দেখিছ নহয় মানে স্কিনটো খুব একদিন বেয়া হৈ আছিল আৰু পিম্পল উঠি আছিল হেকেনে ভাবিলো মাস্ক এটাকে লগাও ঘৰতে খুব হ'ব যে বনাও পৰা মই ভিডিওটো নকৰিলো মাস্ক বনোৱা সময়ত কিন্তু ভাবিছো এলাকে ধন দেখাম বাৰু একেবাৰে সহজ হালধি গুৰি আধা চামচ বেচন আধা চামচ এলোভেৰা জেল আধা চামচ গোলাপ জল চাৰিটো পালমান কেঁচা গাখীৰ এচামচ এনেকৈ দি ধুনীয়াকৈ মিক্স কৰি মুখত ধুনীয়াকৈ লগাই দিলে আমাৰ মাস্কটো ৰেডি হৈ যায় হোৱাইটনিঙৰ কাৰণেও হয় আৰু আপোনাৰ মুখত যদি পিম্পল বা ডাৰ্ক চাৰ্ক এনেকুৱা পৰি যায় যিহেতু এতিয়া ৱেডাৰটো একেবাৰে ভাল নহয় বৰষুণ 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 ভিডিঅ'টো মই কৰা নহ'ল কিন্তু বেলেগ এদিনাখন যদি আকৌ মই এইটো মাস্ক লগাওঁ তেন্তে আপোনালোকৰ ভিডিঅ'টো নিশ্চয় দেখুৱাম এতিয়া মুখখন অকণমান অকণমান শুকাইছে এতিয়া মুখখন ধুবলৈ হৈ গ'ল মোৰ 10 মিনিটমান হ'লেই মই মাস্কটো লগোৱা আৰু মই মুখখন ধুই আহি আপোনালোকক আকৌ দেখুৱাম বাৰু ঠিক আছে তেন্তে ভিডিঅ'টো চাই থাকিব এয়া চাওক মই মুখখন ধুই আহিলোঁ ধুনীয়াকৈ ফেচ ৱাশ দি ধুই আহিলোঁ এতিয়া স্কিনটো চাওক বহুতখিনি মই নিজেও পাৰ্থক্য পাইছোঁ মই মুখখনত মাস্কটো নলগোৱাৰ আগত ইমানেই কলা কলা হৈ আছিলে মুখখন ভাললৈ এতিয়া বহুতখিনি উজ্জ্বলতা আহিলে আৰু মই বৰ্তমান ক্ৰীম এতিয়ালৈকে লগোৱা নাই মুখত এতিয়াহে মই ক্ৰীম লগাম এয়া চাওক মুখখনলৈ ইমানখিনি উজ্জ্বলতা আহিলে ভাত পানী খাই আজৰি হৈ আহিলোঁ আৰু আজৰি হৈ অহা বহুত সময় হ'ল ভিতৰতে বহি অকণমান কিবা কিবি কৰি আছিলোঁ আৰু এতিয়া 3টামান বাজিবই হ'ল এতিয়া চাহ খোৱা টাইম আৰু আচলতে কি হ'ল মানে চাহ বনাবলৈ যাম কিন্তু তাৰ আগতে মই আপোনালোকক এটা বস্তু দেখুৱাওঁ মানে বহুত দিনৰ পৰা ফেচবুকত দেখি আছিলোঁ চেনিটাইজাৰ লগাই মানে বাইক চাইকবোৰ চেনিটাইজাৰ ধুলে চেনিটাইজাৰ সিহঁতি ধুলে যে জ্বলি যায় সেনেকুৱা কিবা এটা দেখি আছিলোঁ ফেচবুকত কেনেকৈনো জ্বলে ময়ো আচলতে জনা নাছিলোঁ কিন্তু কালি কি হ'ল ভণ্টিয়ে মই মানে ঘৰতে চেনিটাইজাৰ আনি থোৱা আছিলে আৰু মানে আমি দুজনীয়ে মানে এক্সপেৰিমেণ্ট কৰোঁ বুলি কৰিলোঁ চেনিটাইজাৰত মানে জুইচলা কাঠি এনেকৈ জ্বলাই দিওঁতে কি হ'ল নাই মানে ভণ্টিয়ে কৈ আছে নক'বি মই দেখুৱাম বোলে বলকচোন চেনিটাইজাৰ মানে চেনিটাইজাৰনো কেনেকৈ জুই লাগি যায় সেইটো মানে দেখুৱাম আপোনালোকক একেবাৰে ডেমো দেখুৱাম বলক তেন্তে বাইকখননো কেনেকৈ জ্বলিলে ফেচবুকত কৰি চাম মানে চেনিটাইজাৰৰ ওপৰত আজি এক্সপেৰিমেণ্ট হ'ব তেন্তে বলক মানে আমি সফল হওঁনে নহওঁ কৰি চাওঁ ভণ্টিয়ে এতিয়া চেনিটাইজাৰৰ ওপৰত কৰিব এক্সপেৰিমেণ্ট সফল হয়নে নহয় চাওঁ আমি দুটা ধৰণৰ চেনিটাইজাৰ লৈছোঁ দেই এইটো মানে এলকহলৰ পৰিমাণটো ইয়াত অলপ কম আছে আৰু এইটো বস্তুটো অকণমান ঠিক মানে ডাঠ বস্তুটো এইটো চাওঁ এইটো একেবাৰে পনীয়া নহয় অলপ ডাঠ বস্তুটো আৰু এটা আমি লৈছোঁ চেনিটাইজাৰ এইটোক মানে এলকহলৰ পৰিমাণ বহুত বেছি আৰু এইটো অলপ পনীয়া টাইপৰ হয় আমি কালি মানে আমি চাইছিলোঁ ট্ৰাই কৰি ইয়াত মানে এলকহলৰ পৰিমাণ এইটো এইটো বটলটো বেলেগ হয় ইয়াত বেলেগ বটলত ভৰাই থোৱা আছে ভণ্টিয়ে বেলেগ বটলত ভৰাই দি পঠিয়াইছিলে কিন্তু চাব এতিয়া দেখুৱাম বাইকখন যে জ্বলি গৈছিলে কি কাৰণত জ্বলি গৈছিলে নিজে গম পাব এইটো চাওক পানীৰ নিচিনা হয় কিন্তু এইটো চেনিটাইজাৰে হয় ইয়াৰ পানী মানে এইটো বেছি পনীয়া টাইপ হয় আৰু এইটো অকণমান লিকুইড এইটো অলপ লিকুইড এইটো ইয়াত এটা জুইচলা কাঠি মাৰিম জ্বলে নে নজ্বলে চাম এইটো চাওঁ ইয়াত জুইচলা কাঠি মাৰিছে যদিও ইয়াত জুই নাই কাগজখন দি চাওঁ ইয়াত জুই নাই ইয়াত জুই নাই
মানে এটু ইয়াত অ্যালকোহলৰ পৰিমাণটো কম আছে ইয়াত এখানে জুইটো জ্বলা নাই কিন্তু ইয়াত দি দিয়া লগাকে সব কেনেকে জুই জ্বলি যাব মোবাইলটো অলপ দূৰত পৰা দিও এয়া সব জুই জ্বলি গৈছে দেখিছেনে এটা কাগজখন দি দিলে সব কাগজখন জ্বলি যাব এয়া দেখিছে এয়া হে কারণে যিকোনো গরম বস্তু মানে জুনটো স্যানিটাইজার অ্যালকোহল পরিমাণ বেশি হে স্যানিটাইজার যদি আপনি বাইকে হোক বা চলি গৈ থকা গাড়িতে হোক মানে যেটা স্যানিটাইজ করে দিয়ে ইঞ্জিনটো আমার বহুত গরম হয়ে থাকে হে কারণে মানে জুই লাগি যায় আর ফেসবুকত হেনহান ঘটনা তো হেইটো কারণে হল বাইকখন চলি গৈ থকা বাইকখনত মানে বহুত পরিমাণ কেমিক্যাল থকা স্যানিটাইজার দি দিয়ার লগে লগে বাইকখন মানে জ্বলি গল আর হেইটোকে দেখি আমি মানে এক্সপেরিমেন্ট করে চালো থকা স্যানিটাইজারটো হাতত লগার পিছত জুই চলে যাব নালাগিব বা মোবাইলটো মোবাইলটো মানে গরম হয়ে থাকা মচিব নালাগিব স্যানিটাইজার পা নহলে জুই জ্বলি যাওয়ার চান্স আছে আপনি ধুব নালাগিব বাইকখন বাইকখন ধুলে মানে জ্বলি যাওয়ার চান্স আছে ভাল মানুষটো বাঁচিলে নমরিলে নহয় জানো এতিয়া যাও কি করবলে আমি এতিয়া চাহ বনাম চাহর লগত আছে বস্তুটা আছে সিক্রেট হয় এটো বনোৱাৰ পিছত আপোনালোকক দেখাম মানে এতিয়া যাও চাহ বনাবলে আৰু মই বস্তুটা বনাম বুলি ভাবিছো যদি বনাব পাৰো দেখাম বাৰু আপোনালোকক তেতিয়া বলকচোন আমি চাহ বনাবলে যাও ঘৰলৈ চাহ বনাবলৈ আহিলোঁ ভণ্টি আপোনালোকক দেখুৱাব মই বস্তু এটা বনাম মানে চেনি দিয়া চাহৰ লগত খাবলৈ কাৰণে বনাম খুব টেষ্টি হয় চাই থাকক কি বনাইছোঁ ঠিক আছে আৰু মই বনাম বুলি ভাবিছোঁ আজি পনীৰৰ পৰা বনাব পৰা এটা খুব সহজ আৰু খাবলৈ টেষ্টি চুইট পনীৰ চমচম বনাই চাওঁ বুলি ভাবিছোঁ পনীৰখিনি মই সৰু সৰুকৈ কাটি ললোঁ আৰু এতিয়া চেনিখিনি গলাম তাৱাত দি প্ৰথমতে অকণমান ঘিউ দি দিছোঁ যাতে চেনিখিনি লাগি নধৰে আৰু সেইকাৰণে তাৱাত অকণমান বেছি নহয় তাৱাত এনেই ঘিউকণ ঘূৰাই লৈছোঁ তাৰপিছত এতিয়া দি দিম পিচি লোৱা একাপ চেনি আৰু চেনিখিনি দিয়াৰ পাছত তাত মই একাপ পানী দি দিম আৰু পানীখিনি দিয়াৰ পিছত ধুনীয়াকৈ উতল আহিবলৈ দিম চাচনি বনাই ল'ম আচলতে আৰু এয়া আমাৰ চেনিৰ চাচনিখিনি উতল আহিছে আৰু এতিয়া দি দিম তাত কাটি লোৱা পনীৰখিনি পনীৰখিনি ধুনীয়াকৈ দি 15 মিনিটমান উতলিবলৈ দিম আৰু উতলিবলৈ কাৰণে এইটো কাৰণে দিম যাতে চেনিখিনিৰ পানী পনীৰত ধুনীয়াকৈ সোমাই যায় আৰু উতল অহাৰ পাছত অলপ চেনিৰ চাচনিখিনি ডাঠ হ'বলৈ দিম ডাঠ হোৱাৰ পিছত ধুনীয়াকৈ পনীৰখিনি নমাই ঠাণ্ডা হ'বলৈ দিব লাগিব তাৰপিছত আকৌ 5 মিনিট ধুনীয়াকৈ ঠাণ্ডা হোৱাৰ পিছত লৰাই লৰাই যে যিদৰে খুৰমাৰ ওপৰত চেনিখিনি লাগি যায় ঠিক তেনেদৰেই আমি পনীৰৰ ওপৰতো এনেকৈ লাগিবলৈ দিব লাগিব আমাৰ পনীৰ চমচমখিনি উতলি উতলি চেনিখিনি এতিয়া ধুনীয়াকৈ পনীৰখিনিত লাগি যোৱালৈকে এনেকৈ ঠাণ্ডা হৈ যোৱালৈকে লাহে লাহে লৰাই লৰাই পনীৰখিনিৰ ওপৰত লাগিবলৈ দিম ধুনীয়াকৈ আৰু ঠাণ্ডা হৈ গ'ল ঠাণ্ডা হৈ যোৱাৰ পিছত চাব খুৰমাত যেনেকৈ চেনিখিনি লাগি যায় এনেকৈ আমাৰ পনীৰখিনিটো লাগি যাব আৰু এয়া চাওক আমাৰ পনীৰ চমচম ৰেডি ধুনীয়াকৈ খুৰমাৰ নিচিনাত চেনিখিনিৰ ওপৰত লাগি গ'ল এয়া চাওক এতিয়া আমি অকণমান দেৰি চাহ ঠাণ্ডা হ'বলৈ দিম তাৰপিছত এতিয়া গাখীৰ চাহকণ বনাই লওঁ চেনি নিদিয়াকৈ তাৰপিছতে একেবাৰে চাহ খোৱা সময়ত আকৌ লগ পাম বিস্কুট কেক চমচম কেক চমচম কেনেকুৱা হৈছে আকৌ টেষ্টি মই টেষ্ট কৰাই নাই নাই বা টেষ্ট কৰা আকৌ টেষ্টি টেষ্টি বঢ়িয়া বৰষুণৰ বতৰ ইলাইচি দিয়া গাখীৰ চাহ চেনি নিদিয়া বঢ়িয়া খাই লওঁ এতিয়া তাৰপিছতে আকৌ পিছত লগ পাম বতৰটো এতিয়া অকণমান বৰষুণ এৰিছে বাহিৰলৈ অলপ ওলাই আহিব পাৰিছোঁ কি ক'ব মানে ভিতৰতে সোমাই সোমাই মাথা গৰম হৈ যায় বা বহি আছে বাৰাণ্ডাত ভণ্টিয়ে নাচি আছে ভণ্টি নাচি আছে আৰু এইখিনি সময়ত এতিয়া যাওঁ পথাৰৰ পিনে গৰুজনী অকণমান চাই আহোঁ চাৰে পাঁচটা হোৱা নাই 5টা বাজিব হৈছে আৰু যাওঁ পথাৰৰ পিনে তেন্তে ব'লকচোন
Sipsipia borokun, aru ami guru kita lo ahilu, ma moe bontie, aru ma hatte TV saya setia, aru homo setia, hontia sotan baji bo hol. Oh, he? Guru ani le amar? Oh. Usora, borma hutis le guru ani pada nazan ki pada mau bulu kolu guru ani lo, aru ti ba TV saya se. Aru hontia jihetu hole. Aji video tu imanate hekor bhul habisu tente video tu sai apunai kene pale please commentar joriyate janabole napa horibo aru jodi he bhal pale tente like commentar share koribo aru logote amar borua sisters blog channel tu jodi apunalake etialake subscribe kora nai tente please subscribe kori lobo aru bell icon tu press kori dibo jate amar notun notun video homor notification apunalake pai thake আজিলে তেন্তে আজি ভিডিওটো ইমানখিনিতে হেক কৰিছো আকৌ এটা নতুন ভিডিও হৈতে আপোনালোকৰ লগত পুনৰ দেখা হ'ব আজি লাহিছো তেন্তে বাই বাই